আবেলি ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়াইছে অমুল দ্য টেষ্ট অফ ইণ্ডিয়া টিভিএছ আপাচী আৰটিআৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল। এই ছোৱালীজনীক মই মৰিবলৈ নিদিওঁ। তই পাগল হলি নেকি? যি নকওক কিয়, এই ছোৱালীজনীৰ মই একো অপকাৰ কৰিবলৈ নিদিম। মই যদি এতিয়া হুলস্থুল কৰোঁ সকলো মানুহ গোট খাই যাবহি। মই জানো তুমি দ্বিতীয়বাৰ তেনেকুৱা ভুল নকৰা। কিহৰ ভিত্তিত তুমি মোক আকৌ বিশ্বাস কৰিছা? মই যে তোমাক সঁচাকৈ ভাল পাওঁ সেই কথা তুমি জানা। তেওঁৰ সম্বেদ আপোনালোকে পাইছে যেতিয়া সোনকালে ঘূৰাই আনিলেই হ'ল। আমি চেষ্টা কৰি আছোঁ, অতি সোনকালে আমি তাক সম্ভৱ কৰি তুলিম। আপুনি নিশ্চয় কৰবালৈ গৈছিল? হয়, কওকচোন। একচুৱেলি মই আপোনালোকক এবাৰ লগ কৰিবলৈকে আহিছিলোঁ। আমি ৰেখাক বিচাৰি পালোঁ। কিন্তু আপোনাৰ দাদা নিশ্চয় এতিয়া ঘৰত নাই। সিও কৰবালৈ ওলাই গৈছে চাগে। চাওকচোন এই ল'ৰাজনক চিনি পায় নেকি? এইজন চিনাকি যেনটো লাগিছে, কিন্তু ক'ত লগ পাইছিলোঁ মনত নাই। কিন্তু মই চিনি পোৱা ল'ৰাজনক আপুনি মই চিনি নাপাওঁ বুলি ক'বলৈ কিয় কৈছে? তাৰ মাজত নিশ্চয় কিবা এটা কথা থাকিব লাগিব। একো কথা নাই, এইবোৰ হৈছে পুলিচ কেচ আৰু তুমিতো তাৰ বিষয়ে বিশেষ একো নাজানা। তাৰ সৈতে আমি ৰেখাক বিয়া দিম বুলি কথা পতাটো সঁচা, কিন্তু সেইবুলি তাৰ বাবে আমি বা ৰেখাটো জড়িত নহয়। পুলিচে হোৱাই নোহোৱাই সন্দেহ কৰি মিছাতে আমাকো সন্দেহ কৰি থাকিব। সন্দেহ কৰিলে মিছা কথা সঁচা হৈ যাব নেকি? মই চিনি পোৱা মানুহজনক চিনি পাওঁ বুলিয়ে ক'ম, বাছ। তোমালোক মাইকী মানুহবিলাকক লৈ এইটোৱেই সমস্যা। বাটৰ কচু গাত ঘঁহি ভাল পোৱা? এটা মিছা ঢাকিবলৈ গৈ দহটা মিছা কথা ক'বলগীয়া হয় যদি? নহয়, দহটা জামেলাত এটা উত্তৰৰ দ্বাৰা যাতে নোসোমোৱাকৈ থাকিব পাৰি সেইটোহে কৈছো। তাতে তাক যদি ৰাজৰ বন্ধু বুলি কৈ দিয়ে আৰু সি যদি ক'ৰবাত কিবা গণ্ডগোল লগাই থৈছে, তেতিয়াহ'লে সিহঁতে ৰাজক উতানিব। ৰাজে যদি একো জামেলাত সোমোৱা নাই তেনেহ'লে তাত ফচিব লগা কি আছে? মোৰ কিন্তু এই সকলোবোৰ কথাত সন্দেহ হৈছে। শুনা, মই যি কৈছো তেনেকে ক'বা, কাৰণ ইতিমধ্যে মই তাক চিনি নাপাওঁ বুলি কৈ আহিছো, গতিকে মোৰ সন্মান শেষ কৰিবলৈ চেষ্টা নকৰিবা। যোৱা, সোনকালে যোৱা। তাৰ মানে ল'ৰাটো যে আপোনাৰ চিনাকি সেইটো খাটাং? চিনাকি যেন লাগিছে, ক'ত লগ পাইছিলোঁ পাহৰিছোঁ। একচুৱেলি এখেত এটা বিপদত পৰিছে, মই তাক সহায় কৰিম বুলি আপোনালোকক কথাটো সুধিছিলোঁ। বিপদ মানে? মই এটা মেছেজ পাইছোঁ, ৰেখাৰ কিডনেপৰ কেছটোত এখেতক মিছাতে দোষী সাব্যস্ত কৰা হৈছে।
আৰু মই এতিয়া খবৰ কৰি গম পাইছোঁ যে এই ল'ৰাটোৰ সৈতে সম্পৰ্ক আছে আপোনাৰ দাদাৰ। অঁ, একচুৱেলি মই আপোনাৰ মাৰ বাবেহে অপেক্ষা কৰি আছিলোঁ। তুমি আহিলা? অঁ, তোমালোকে কথা পাতাচোন। ৰ'ব, আপোনালোকে নিশ্চয় ৰেখাক বিচাৰি পোৱাটোৱেই বিচাৰে। অফ কোর্স। মোক বিচাৰিছিল? সৰি, মই আপোনালোকক আমনি কৰিলোঁ। একো নাই, কওক। এই ল'ৰাজনৰ লগত আপোনালোকৰ এটা সম্পৰ্ক আছে বুলি মই গম পাইছোঁ। মই এওঁক চিনি নাপাওঁ। আহা, ভালদৰে চাওক না, নহ'লে মোৰ এনেকুৱা নালাগিবনে যে মিষ্টাৰ কাকতিয়ে চিনি নাপাওঁ বুলি ক'লে কাৰণেই আপুনিও নাপাওঁ বুলিছে? কিন্তু আপোনাৰ জীয়াৰীয়ে এখেতক চিনি পাওঁ বুলি কৈছে। চৰি, মই কৈছোঁ দেখা যেন লাগে। ক'ত লগ পাইছিলোঁ পাহৰিছোঁ। অ'কে অ'কে, কিন্তু দেখা পোৱাটো খাটাং। আপুনি এখন ভদ্ৰ ঘৰৰ এগৰাকী অত্যন্ত স্মাৰ্ট মহিলা, গতিকে আপুনি মিছা কথা কৈছে বুলি মই নকওঁ। মাত্ৰ মই ক'ব খুজিছোঁ এই ল'ৰাজনী আমাৰ জালত পৰিছে, আৰু তেওঁৰ মতে তেওঁৰ এই ঘৰখনৰ লগত এটা সম্পৰ্ক আছে, আৰু আমাৰ তথ্য অনুসৰি এই ল'ৰাজনেই ৰেখাক কিডনেপ কৰিছে। কিন্তু এখেতে ক'ব বিচাৰিছে এখেত প্ৰকৃত দোষী নহয়। প্ৰকৃত দোষী বেলেগ, কোন প্ৰকৃত দোষী? আপোনালোকেও নিশ্চয় ৰেখাক বিচাৰি উলিয়াতেই আমাক সমৰ্থন কৰিব। চাওক, এই ল'ৰাজনে আপোনালোকৰ ঘৰলৈ সন্দেহৰ আঙুলি টুৱাইছে, কিন্তু সেই বুলিয়ে মই আপোনালোকক দোষী বুলি ক'ব বিচৰা নাই। আৰু এই কথাটোৱে মই মিষ্টাৰ কাকতিক বুজাবলৈ চেষ্টা কৰিছিলোঁ, কিন্তু তেখেতে এক প্ৰকাৰৰ মোক খং কৰিয়ে গুচি গ'ল। ইচ্ছকে এনিৱে, আপুনি মিষ্টাৰ কাকতিক কথাষাৰ ভালদৰে বুজাই দিব। পুলিচৰ মানুহ আমিতো সদায় খঙৰ সন্মুখীন হৈ থাকিবই লাগে। মাত্ৰ আপুনি তেখেতক ক'ব পুলিচৰো খং আছে। আহিছোঁ। ব'লা ভিতৰলৈ। এইফালে উঠা। হামিজান, হামিজান। কোন? তোমাৰ কোন? কোন? মই সুলতান। সুলতান? রাইট। এতিয়া তেওঁলোকে মনে মনে ভাবি থাকিব পাৰে পুলিচৰ ওচৰত ফঁচি যোৱাৰ বাবে নিজকে বচাবলৈ সেই ল'ৰাটোৱে তেওঁলোকৰ কথা কৈ দিব। অৱশ্যে যদিহে সন্দেহ কৰা মতে সিহঁতে কামটোত জড়িত আছে। যেতিয়াই গাখীৰ খুৱাই ডাঙৰ কৰা সাপে গৰাকীলৈকে ফেট তোলে, তেতিয়া তাক আৰু জীয়াই ৰাখিব নোৱাৰে। হামিজান, হামিজান। কোন? তোমাৰ কোন? কোন? মই সুলতান। সুলতান? সুলতান তই? ৰহ, লগত মেহমান আছে। তই সেইবিলাক কি কৰিছ?
মইতো ভিতৰত গৈ সব কৈ আছো, ভিতৰলৈ বল বল। চুলতান, তই কেনেকৈ আহিলি আৰু এই ছোৱালীজনী কোন? আমি মই তোক সব কৈ আছো, আগতে খাবলৈ কিবা এটা দেচোন, ভোক লাগিছে। আৰু মই আহোঁতো যে একো অনা নহ'ল, খাবলৈ কিবা এটা বনা যা, আগতে পানী গিলাচ দে। আৰে মোৰ কথাৰ কিবা এটাতো উত্তৰ দে। মই কৈছো নহয়, এতিয়া মাত্ৰ তই মোক গালি পাৰি নাথাকিবি আৰু চিঞৰ বাখৰ নকৰিবি, পাছত মই তোক সব ক'ম। বৰ ভাগৰ লাগিছে, পানী দে। চিন্তা কৰিব নালাগে, তোমাক মই ইয়াত মাৰিবলৈ অনা নাই। প্ৰথমে কুহলিটো কপালত লগাই মৰা হ'লে ইমান সময়লৈকে তুমি জীয়াই নাথাকিলাহেঁতেন। ধৰি লোৱা তেতিয়াই আকৌ ৰেখাজনীৰ মৃত্যু হ'ল। পিষ্টলটো মোৰ মূৰত লগাই মোক ভয় খুৱাবলৈ গুলিটো কাষলৈ মৰাতকৈ মোৰ কপালত মৰাহেঁতেন সেইবিলাক দৃশ্য দেখিব লগা নহ'লহেঁতেন, চুলতানক আৱিষ্কাৰ কৰিব লগা নহ'লহেঁতেন। হেৰা, তোমাৰ নামটো কি? সেনাস। সঁচা নে মিছা? তাই মুছলমানৰ ছোৱালী হয়তো? আমি তই মোক ইমান সন্দেহ কিয় কৰিছ? তই চুপ থাক, নিজৰ নামটো তাই নিজে ক'ব নোৱাৰে নেকি? বোবা নেকি? তাই তোলৈ ভয় কৰিছে। চুপ। হয়, মুঠতে সকলো পেপাৰ আৰু টিভিতে এই ফটোখন ওলাব লাগিব, আৰু যিয়ে এই ল'ৰাজনৰ সম্ভেদ দিব পাৰিব তেখেতক নগদ পুৰস্কাৰ দিয়া হ'ব। হয় হয়, ঠিক আছে, ৰাখিছোঁ। বৰাদা, চাহানা ল'ৰাজন নাই নেকি? ছাৰ, কেতিয়াবা কেতিয়াবা এই ছ'চিয়েল ছাৰ্ভিচ কৰিও ভাল লাগে ন?